মানে এই চৰকাৰখন যেতিয়াৰ পৰা আহিছে যা আমাৰ নতন নতুন প্ৰজন্মৰ যুৱ প্ৰজন্মৰ ল'ৰা ছোৱালীক চাকৰি দিয়াৰ নামত যিখন ভেকু ভাওনা চলাই আছে আৰু কালি যিটো মানে আমি গোটেই অসমত দেখিলোঁ এফালেতো ইণ্টাৰনেট কৰ্তন কৰি পেলাই গোটেই মানুহক ব্যৱসায় সৰু সৰু ব্যৱসায় কৰা মানুহবিলাককতো নগুৰ নাকতি খুৱাইছে তাৰ লগতে বহু অসমৰ বহু ঠাইত যুৱতীসকলৰ ক'ৰবাত এই যে আপুনি এইটো ক'লে নলবাৰীত কেনেকুৱা ধৰণৰ লজ্জানত কথা এগৰাকী যুৱতীক যিকোনো পৰ্যায়লৈ নৈ গৈ পেলাই তেওঁলোকে একেবাৰে শৰীৰৰ য'তে ত'তে হাত দি পেলাই মানে এনেকুৱা ধৰণৰ পৰীক্ষাৰ এটা মানে কৰিব খুজিছে যোৰহাটত শুনিছো যোৰহাটত ছোৱালীয়ে খোপা বান্ধি গৈছে খোপা খুলি দিছে মানে এনেকুৱা ধৰণৰ অতিহাৰ্য চৰকাৰখনে কি কৰিব খুজিছে এফালে মানুহৰ ওপৰত শোষণেৰে শাসন মেলি দি পেলাই প্ৰতিটো দিনে শোষণ কৰি মানুহক জৰ্জৰিত কৰিছে চাকৰি দিয়াৰ নামত এনেধৰণে ভেকু ভাওনা কৰিছে গতিকে ৰাইজ বিতুষ্ট হৈছে অহা দিনত উঠি অহা যুৱ প্ৰজন্মই এনেকুৱা ধৰণৰ অত্যাচাৰবিলাকৰ প্ৰতিবাদ কৰিব বুলি পেলাই মই আহ্বান জনাইছোঁ আমি ছাব্বিছৰ কাৰণে ৰাইজে যিবোৰ কথা বিচাৰিছে এজন বিৰোধী দল হিচাপে কংগ্ৰেছ দলৰ পৰা ৰাইজে যিবোৰ আশা কৰিছে সেই আশাবোৰ আমি লৈ পেলাই মানুহৰ লগত তৃণমূল পৰ্যায়ৰ মানুহৰ লগত মানুহৰ ঘৰে ঘৰে গৈ পেলাই এই কথাবিলাক পৰ্যালোচনা কৰি এই কথাবিলাক আগুৱাই নি পেলাই ৰাইজৰ কণ্ঠস্বৰ হৈ পেলাই কংগ্ৰেছ দল আগুৱাই যাব আৰু এই সৎকাৰী চৰকাৰখন ফেচিছ চৰকাৰখন ৰাইজৰ ওপৰত মই আকৌ কৈছোঁ ৰাইজৰ ওপৰত যি শোষণ চলাই থকা এই চৰকাৰখনক আমি উৎখাৰ কৰাৰ কাৰণে ৰাইজৰ লগত থাকি পেলাই আগুৱাই যাম মানে এওঁলোক হ'ল ধৰ্মীয় মেৰুকৰণ কৰি থকাৰ এতিয়া আজমল ডাঙৰীয়া পাট্টা নোপোৱা হৈ গ'ল তেওঁৰ যিটো মানে সংখ্যালঘু সম্প্ৰদায়ৰ ধৰ্মৰ নামত যিটো এটা তেওঁ ঠিকা চলাই আছিল যিধৰণে এফালে হিন্দুত্বৰ নামত ঠিকা চলাইছে গতিকে এই ঠিকাটো ক'ৰবাত বন্ধ হৈ গ'ল গতিকে এওঁলোকৰ এই বন্ধ হৈ যোৱা বিজেপিৰ এজেণ্ট হৈ পেলাই থকা এই ব্যক্তিসকলে এনেকুৱা ধৰণৰ ধৰ্মীয় মেৰুকৰণৰ কথাবোৰ কৈ থাকিব গতিকে ৰাইজ বুজি পায় ৰাইজে আজি আপুনি চাব এওঁলোক আজি এতিয়া কি হৈছে চৰকাৰখন সকলো ক্ষেত্ৰত বিফল হৈ গল তেওঁলোকে যিমানে মানুহক আজিকালি ৰাইজ কাউৰীয়ে কাণখন লৈ গল বুলি ক'লেই ৰাইজে কাউৰীৰ পিছফালে নদৌৰে কাণখন চুই চাই গতিকে ৰাইজে সচেতন হৈছে সজাগ হৈছে সেইকাৰণে এওঁলোকে এনেকে এনেকে বিভিন্ন ধৰণৰ কথা বতৰা কৈ থাকিব গৈছে গতিকে ৰাইজৰ ওচৰত ৰাইজৰ ওচৰত এওঁলোকে এওঁলোকৰ আস্থা হেৰুৱাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ